নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এক্সেলেঞ্চ অসম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকে যদি এই চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, তেন্তে চেনেলটোত এটা লাইক, ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ নিশ্চয় নাপাহৰিব, কিয়নো এই চেনেলটোত অসমৰ বিভিন্ন জব আপডেটসমূহৰ লগতে ইয়াৰ আন আন দিশসমূহ আলোচনা কৰা হয়। আজি আমি কথা পাতিম সৈনিক স্কুল গোৱালপাৰাত ওলোৱা প্ৰায় কেইবাটাও পোষ্টৰ বিষয়ে। আৰু সেই পোষ্টসমূহৰ লাষ্ট ডেট হৈছে 3/5/2019। আৰু সেই পোষ্টসমূহ আপোনালোকৰ এনেধৰণৰ টি জি টি ইন ইংলিছ, মানে টেট পাছ কৰা হ'ব লাগিব। তাৰপিছত নাম্বাৰ অফ পোষ্ট আছে এটা। তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু ইংলিছত মেজৰ উইথ 50% মাৰ্কছ পোৱা হ'ব লাগিব। ইয়াৰ উপৰি বি এড ইন দ্য ছাবজেক্ট ফ্ৰম ৰেকগনাইজ ইউনিভাৰ্চিটি এন চি ই আৰ টিৰ হ'লেও হ'ব। তাৰপিছত এজ দিছে আপোনালোকৰ 21-50 বছৰ আৰু দৰমহা ভালেখিনি 22,000। আৰু ইণ্টাৰভিউ ডেট আপোনালোকৰ 14/5/19। তাৰপিছত বেণ্ড মাষ্টাৰৰ পোষ্ট এটা। তাৰপিছত এডুকেশ্যনেল কোৱালিফিকেশ্যন পচেঞ্চিয়েল বেণ্ড মাষ্টাৰ বেণ্ড মাজৰ ড্ৰাম মেজৰ কোৰ্চ এট দ্য এ চি ট্ৰেইনিং কলেজত কৰা হ'ব লাগিব। আৰু এজ বিচাৰিছে আপোনালোকৰ 21-50 বছৰ আৰু দৰমহা 20,000। ডেট অফ ইণ্টাৰভিউ আপোনালোকৰ 8/5/2019। আৰু ৱাৰ্ড বয়ৰ মেল ফিমেল দুটাৰে দুটা আছে ইয়াত। তাৰপিছত পোষ্ট সাধাৰণতে 4টা আৰু প্ৰত্যেকৰে দুটা দুটাকৈ আছে। আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন 10 পাছ কৰা আৰু হাই ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব। তাৰপিছত আছামিজ, হিন্দী আৰু ইংলিছ ক'ব পৰা ব্যক্তি হ'ব লাগিব। আৰু এজ বিচাৰিছে আপোনালোকৰ 21-50 বছৰ। সেইখিনি আপোনালোকে চাই ল'ব এডভাৰটাইজমেণ্ট ডিটেইলছত। তাৰপিছত লেব এটেণ্ডেণ্টৰ সেইকে 3টা পোষ্ট ছায়েন্স ছত পাছ কৰা হ'ব লাগিব হাই ছেকেণ্ডেৰী। তাৰপিছত হিন্দী ইংলিছ ক'ব পৰা ব্যক্তি হ'ব লাগিব। আৰু জেনেৰেল এমপ্লয় কুকৰ পোষ্ট আছে দুটা আৰু তেওঁ মেট্ৰিক পাছ কৰা হ'ব লাগিব। তাৰপিছত চাৰ্টিফিকেট বিচাৰিছে ডিপ্ল'মা ইন কেটাৰিং ফ্ৰম এ ৰেকগনাইজ ইনষ্টিটিউট। আৰু আপোনালোকৰ হাউ টু এপ্লাই, আপোনালোকৰ এপ্লাই সাধাৰণতে এইটো অফলাইন মাধ্যমেৰে হ'ব। এছ বি আই যোগেদি চালান কাটিব লাগিব, এইখিনি চাব পাৰে। তাৰপিছত প্ৰিন্সিপাল সৈনিক স্কুল গোৱালপাৰা, পি অ' ৰাজাপাৰা ডিষ্ট্ৰিক্ট গোৱালপাৰা আছাম, পিন 783133। এই ঠিকনাটোত আপোনালোকে আপোনালোকৰ ডিটেইলছসমূহ পঠিয়াব লাগিব আৰু চালান কাটিব লাগিব ইয়াত। চ' এইখিনিয়ে গোৱালপাৰা সৈনিক স্কুলত ওলোৱা কেইটামান পোষ্টৰ এক থূলমূলাভাগ। চ' আগলৈ লগ পোৱাৰ আশাৰে আজিলৈ অনুষ্ঠানটি সামৰিছোঁ। ধন্যবাদ। জয় অসম।